নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে পুনৰবাৰ ইডু নলেজ কেয়াৰ চেনেলটোলৈ আন্তৰিক স্বাগতম জনাইছোঁ। আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম আগন্তুক হ'বলগীয়া ফৰেষ্টৰ ৰিটেন এক্সামৰ কাৰণে কেইটামান গুৰুত্বপূৰ্ণ এম চি কিউ কুৱেশ্যন আনচাৰ। চ' বন্ধু বান্ধৱীসকল, ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণ শেষলৈকে চাই ল'ব। আজিৰ প্ৰথম প্ৰশ্নটো হ'ল, ভাৰতীয় বায়ুসেনাৰ মুখ্য কাৰ্যালয় ক'ত আছে? ইয়াত অপশ্যন কেইটা দিয়া আছে, ত্ৰিবান্দম, কলকাতা, মুম্বাই, নতুন দিল্লী। শুদ্ধ উত্তৰ হ'ব অপশ্যন ঘ, নতুন দিল্লী। ভাৰতীয় বায়ুসেনাৰ মুখ্য কাৰ্যালয় আছে নতুন দিল্লীত। দ্বিতীয়তে আছে, ডক্টৰ এ পি জে আব্দুল কালামৰ আত্মজীৱনীখনৰ নাম কি? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ, উইংছ অৱ ফায়াৰ। উইংছ অৱ ফায়াৰ হৈছে ডক্টৰ এ পি জে আব্দুল কালামৰ আত্মজীৱনী। অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। তিনি নম্বৰ প্ৰশ্নটো হ'ল, ছাৰ্ক কিমান চনত গঠন হৈছিল? অপশ্যন কেইটা, 1984, 1983, 1985, 1982। অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ, 1985 খ্ৰীষ্টাব্দত। ইয়াত এছ ডাব্লিউ আৰ চি ছাৰ্কৰ সম্পূৰ্ণ ৰূপটো হৈছে দ্য ছাউথ এছিয়ান এছ'চিয়েশ্যন ফৰ ৰিজনেল কৰ্পৰেশ্যন, আৰু স্থাপিত হৈছিল 1985 চনৰ 8 ডিচেম্বৰত। ইয়াৰ পাছৰ গুৰুত্বপূৰ্ণ প্ৰশ্নটো হ'ল, ছাইপ্ৰাছৰ ৰাজধানী কি? অপশ্যন কেইটা দিয়া আছে, নিকোচিয়া, কাইৰো, কিউবা, আংকাৰা। শুদ্ধ উত্তৰ হ'ব অপশ্যন ক, নিকোচিয়া। ছাইপ্ৰাছৰ ৰাজধানী হৈছে নিকোচিয়া। পৰৱৰ্তী প্ৰশ্ন, অক্সিজেন কোনে আৱিষ্কাৰ কৰিছিল? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন ঘ, পিষ্টলি। তেখেতৰ সম্পূৰ্ণ নাম হৈছে জোচেফ পিষ্টলি, আৰু তেখেতে 1774 চনত অক্সিজেন আৱিষ্কাৰ কৰিছিল, যদিও 1777 চনত এণ্টোয়িন লাভিয়েছিয়াৰ নামৰ এজন ফৰাচী বিজ্ঞানীয়ে অক্সিজেনৰ নামকৰণ কৰিছিল। অতিকে গুৰুত্বপূৰ্ণ। ইয়াৰ পাছৰ প্ৰশ্নটো হ'ল, বছৰৰ ভিতৰত আটাইতকৈ ছুটি দিন কোনটো? অপশ্যন কেইটা, 22 নৱেম্বৰ, 22 ডিচেম্বৰ, 12 ডিচেম্বৰ, 21 ডিচেম্বৰ। শুদ্ধ উত্তৰ হ'ল অপশ্যন খ, 22 ডিচেম্বৰ। 22 ডিচেম্বৰ দিনটো বছৰৰ ভিতৰত আটাইতকৈ ছুটি দিন। ঠিক একেদৰে 21 জুন দিনটো বছৰৰ আটাইতকৈ দীঘল দিন। এইটো আপোনালোকে মনত ৰাখি থ'ব। ইয়াৰ পাছৰ গুৰুত্বপূৰ্ণ প্ৰশ্ন, কোনটো গ্ৰহৰ সৰ্বাধিক উপগ্ৰহ আছে? অপশ্যন কেইটাৰ ভিতৰত শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ, শনি গ্ৰহ। আৰু শনি গ্ৰহৰ মুঠ উপগ্ৰহৰ সংখ্যা হৈছে 83টা। পৰৱৰ্তী প্ৰশ্নটো হ'ল, কোন দেশৰ মুদ্ৰা পাউণ্ড? অপশ্যন কেইটা দিয়া আছে, আমেৰিকা, ব্ৰিটিছ যুক্তৰাষ্ট্ৰ, জাৰ্মানী, আৰ্জেণ্টিনা। ইয়াত শুদ্ধ উত্তৰ হ'ল অপশ্যন খ, ব্ৰিটিছ যুক্তৰাষ্ট্ৰ। ব্ৰিটিছ যুক্তৰাষ্ট্ৰৰ মুদ্ৰা হৈছে পাউণ্ড। অতিকে গুৰুত্বপূৰ্ণ। কোনজন ক্ৰিকেট খেলুৱৈক ব্লেক বেটমেন হিচাপেও জনা যায়? অপশ্যন কেইটা, কাৰ্ল হুপাৰ, ক্লাইভ লয়ড, কাৰ্টনি ৱালছ, জৰ্জ হেডলি। ইয়াত শুদ্ধ উত্তৰ হ'ব অপশ্যন ঘ, জৰ্জ হেডলি। বিখ্যাত ক্ৰিকেট খেলুৱৈ জৰ্জ হেডলিক ব্লেক বেটমেন হিচাপেও জনা যায়। আজিৰ শেষৰ প্ৰশ্নটো হ'ল, গড অফ স্মল থিংছ গ্ৰন্থখনৰ ৰচক কোন? ইয়াত অপশ্যন কেইটা দিয়া আছে, কে এম মুন্সি, পি ৰামমূৰ্তি, অৰুন্ধতী ৰয়, এইচ জি ৱেলছ। শুদ্ধ উত্তৰ হ'ল অপশ্যন গ, অৰুন্ধতী ৰয়। গড অফ স্মল থিংছ বিখ্যাত গ্ৰন্থখনৰ ৰচক হৈছে অৰুন্ধতী ৰয়। অতিকে গুৰুত্বপূৰ্ণ প্ৰশ্ন। চ' বন্ধু বান্ধৱীসকল, আজিলৈ ভিডিঅ'টো ইমানেই। ভিডিঅ'টো যদিহে আপোনাৰ ভাল লাগিলে তেনেহ'লে অনুগ্ৰহ কৰি এটা লাইক কৰিব, কিবা জানিবলগীয়া থাকিলে কমেণ্ট কৰিব, আৰু ভিডিঅ'টো যিমান পাৰে আপুনি ফেচবুক, হোৱাটছআপত শ্বেয়াৰ কৰি দিব যাতে সকলোৰে সুবিধা হয়।